নর্থ ইস্ট, য'ত সূৰ্য সবাতোকৈ আগতে উদয় হয়, কিন্তু অত্যন্ত বৰষুণো হয়। কিন্তু এয়া বৰ্তমানৰ নর্থ ইস্ট, যাক কোনেও ৰোধ কৰিব নোৱাৰে। ইয়াৰ লোকসকলে নিজৰ বাধ্যকাৰী প্ৰেৰণাক জেদ হিচাপে লয় আৰু নিজৰ সপোনক দিঠকত পৰিণত কৰে। সেইবাবে আজি ইয়াৰ লাখ লাখ ঘৰৰ পৰা এনে কেইজনমান খেলুৱৈ ওলাই আহিছে, যি নিজৰ ছলিড উদ্দেশ্যৰে ষ্টাৰ হৈ সকলোকে মুগ্ধ কৰিবলৈ লৈছে। ষ্টাৰ চিমেণ্ট, হৰ ঘৰ মে ষ্টাৰ।